এইপিনে কেইফুটমান নহৰু লৈছোঁ, জলকীয়া লৈছোঁ আৰু এটা পিঁয়াজ লৈছোঁ। আৰু এতিয়া কলডিলটো মই মিহিকৈ কাটি ল'ম আৰু কঁঠালৰ গুটিখিনিও মই মিহিকৈ কাটি ল'ম। এনেকৈ কাটি ল'লোঁ আৰু কঁঠালৰ গুটিখিনিও এনেকৈ পাতল পাতলকৈ কাটি ল'লোঁ। পিঁয়াজ কাটি ল'লোঁ, নহৰু, জলকীয়া। প্ৰথমে মই এটা কেৰাহী বহাই দিলোঁ আৰু কেৰাহীটো গৰম হোৱাত মই ইয়াত এতিয়া মিঠাতেল দিম। তেল গৰম হোৱাত মই প্ৰথমে গোটা জিৰা কেইটামান দিম। এতিয়া দিছোঁ পিঁয়াজ। লগতে দি দিম নহৰু মই গোটাকৈ দিছোঁ আৰু জলকীয়া। আৰু এতিয়া দি দিম কলডিলখিনি। হালধি দি দিছোঁ। নিমখ। ইয়াত আৰু মই বেলেগ মছলা ব্যৱহাৰ নকৰোঁ। হালধি, নিমখ, জলকীয়া, নহৰু এইখিনি দিছোঁ। এতিয়া মই এইখিনি ঢাকি দিম আৰু জুইডাল কমাই পেলাই ৰখাই দিম। গেছটো অফ কৰি দিম। আৰু কলডিল ভাজিৰ ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰিছোঁ। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে অশেষ ধন্যবাদ।